কৈ দিয়া, অলপ আনিলো ওপৰলে, এতিয়া আৰু আছে সেইপিনে। এয়া বাইদেউ একো কাম নাই, এনে এনে বহি থকা। কাম বেক টু মাই ইউটিউব চেনেল মমৌচুমী। আজি নতুন এটা ব্লগ লৈ পুনৰবাৰ আহিলোঁ আপোনালোকৰ মাজলৈ। আৰু বৰ্তমান এতিয়া মোৰ ৰূপটো একদম ইগনোৰ কৰিব দেই, কোলা মানে ব্ৰহ্ম কোলা হৈ আহিছে। যিহে ৰ'দত আহিছোঁ, মানে আজি মই আহিছোঁ নতুন ৰুমলৈ বুলি, মানে আজি শ্বিফ্ট হৈছোঁ, আজি 1 তাৰিখ 1 ছেপ্টেম্বৰ। আৰু মই বৰ্তমান নতুন ৰুমলৈ আহিছোঁ মোৰ আগৰ ৰুমটোৰ পৰা। আৰু এতিয়া তলত একদম বস্তু আছে, বস্তু এখিনি আনিলোঁ। আৰু এখিনি আনি পিনি আনি মানে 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 কি হৈছে, ভাগৰ বহুত বেছি ভাগৰ লাগিছে। চিলিণ্ডাৰ, গেছ, অ' মাই গড, কিমান যে বস্তু উঠাবলগীয়া আছে। তো ব্লগটো ষ্টাৰ্ট কৰি দিলোঁ আৰু দেখাম আজি মই আপোনালোকক মোৰ নতুন ৰুমটো। আৰু নতুন ৰুমটো আজি ভালকৈ দেখাব নোৱাৰিম, কাৰণ আজি শ্বিফ্ট হৈছোঁহে, বস্তু বাহিনী শ্বিফ্ট কৰোঁতে টাইম লাগিব। চ' কাইলৈ আপোনালোকক মানে ইয়াৰ মানে ভালকৈ ধুনীয়াকৈ ৰুমটো ধুনীয়া কৰি ল'ম, তাৰপিছত আপোনালোকক মোৰ ৰুমটো দেখাম। তো এতিয়া বলক ব্লগটো ষ্টাৰ্ট কৰোঁ। দাসৰ ঘৰটো কিয় এৰি দিলা? সেই মন্তব্য ভাগ মই এই মানে কলা ক'ব নোৱাৰিম, তেওঁলোকৰ ঘৰ কিয় এৰিলো। বহুত পানী প্ৰব্লেম পাইছিলো আৰু এই চিৰিৰ পৰা আহিয়ে ফাৰ্ষ্ট ৰুমটো আৰু ন, তথাপিও মানে মই নিদিও পইচা, মই নিজৰ মতে চলিম। আজি আহি নতুন ৰুমত এতিয়া শ্বিফ্ট হৈছো আৰু বস্তু আনি আছো। নতুন ৰুমটো একদম লাষ্টত দেখাব যেতিয়া মানে পুৰা কমপ্লিট এইটো হৈছে মোৰ নিউ হোম। আৰু কালি মই ইয়াতে শ্বিফ্ট হ'লোঁ আৰু এইটো চাওক, মই এতিয়া আজি দেখাম আপোনালোকক মই নতুন ৰুমলৈ যিহেতু আহিলোঁ, নতুন ৰুমটো দেখাম। চ' ৰাতিপুৱা হৈ থকা নাই, এতিয়া 11টা বাজিলে। আৰু মই মোৰ কালি যিটো ব্লগ মানে মই বনাইছিলোঁ সেই ব্লগটো আজি মানে ষ্টাৰ্ট কৰিছোঁ। আৰু এতিয়া ব্লগ মই মোৰ ভিতৰতো দেখাম, বস্তু তেনেকৈ একেবাৰে লোৱা হোৱা নাই। এফালে চেণ্ডেলবোৰ ইগনোৰ কৰিব আৰু এইফালে মই মোৰ দুৱাৰখন খুলি দিছোঁ। তাৰপিছত এইটো হৈছে মোৰ ৰুম, একেবাৰে বস্তু নাই দেই, বস্তু মই লাহে লাহেকৈ আনিমহে। এতিয়া এইখন হৈছে মোৰ বেডখন আৰু এইখন মোৰ মিনি ফেন, মই যিখন চাৰ্জত লগাই থৈছোঁ। তাৰপিছত এইফালে মোৰ টেডি আৰু এটা মই অনলাইন কুৰ্তি অৰ্ডাৰ কৰিছিলোঁ, এইটো আহি পালে। এতিয়া জাষ্ট মই এইটো এবাৰ ট্ৰাই কৰি চাম ডাঙৰ নে সৰু, যদি অলপ ডাঙৰ হৈছে চিলাব লাগিব। তাৰপিছত এইফালে মোৰ এইকেইটা হৈছে ট্ৰলি, এইটো বেগ, এইটো মোৰ হেলমেট, এনেকৈয়ে ৰাখিছোঁ ৰুমটো। আৰু এইফালে মই এতিয়া বস্তু কিছুমান আনিব লাগিব, এতিয়ালৈকে অনা হোৱা নাই। এইখিনি মানি প্লেনখিনি সেইটো ৰুমতে আছিলে, উঠাই লৈ আহিলোঁ, মানে মোৰে হয় ঘৰৰ পৰা অনা। তাৰপৰা এইফালে এইটো মোৰ এইবোৰ চব মই নাথাকোঁতে ডিউটি যাওঁতে মোৰ ৰুমমেটে গোটেই ৰুম ঠিক কৰি দিলে, সেইকাৰণে থেংক ইউ এমি। তাইবোৰ গোটেই ৰুম একদম টিপ টপ কৰি দিলে, এইফালে দেখিছে পৰ্দা চৰ্দা লগাই মেলি, এইফালে চব তাই, মই নাথাকোঁতেই ডিউটি যাওঁতে চব ৰুম একদম ক্লিয়াৰ। এইফালে একদম ধুনীয়াকৈ মোৰ আইনাৰ একেবাৰে হেঙিং কৰি দিছে, এইবোৰ চব তাই ৰেডি কৰিছে দেই, এইবোৰ মই একো ৰেডি কৰা নাই, মই জাষ্ট ৰুমটোত সোমালোহিয়ে, বাকী চব তাই কৰিছে। তাৰপিছত এইটো আমাৰ ৰুম, মানে তাই ৰুম, লাইটটো দেখাই দিছোঁ, এইটো তাই ৰুম। তাৰপৰা এফালেদি সোমাই আহি এইটো আমাৰ কিচেন, এইটো বেলকনি, এইপিনে বাথৰুম। এফালেদি এনেকৈ কৰি এইটো ৰুম পাৰ হৈয়ে এইটো মোৰ ৰুম, মানে দৰ্জাটো খুলি আহি ফাৰ্ষ্ট ৰুমটো হৈছে মোৰ। তো আজি দেখালোঁ আপোনালোকক মোৰ নতুন ৰুমটোৰ এটা মানে ফটেজ। আৰু বস্তু কিছুমান আনিবলৈ বাকী আছে, তো সেইবিলাক আজি আনিম, মানে আজি বুলি নহয় আৰু লাহে লাহে আনি থাকিম, আজি ওলাই যাম। মই ভাবিছোঁ ৰুমটো মানে কি আৰু যেনে তেনে থাকিব মন নাযায় ন, ৰুম চুমবোৰ অকণমান ধুনীয়া হৈ থাকিলে ভাল লাগে। মই ভাবিছোঁ গোটেই ৰুমটো পিংক পিংক কৰি দিম বুলি, পৰ্দাৰো পিংক কালাৰ লগালোঁ। তাৰপিছত বেডশ্বীটটো পিংকে হৈ আছে বাৰু, হ'লেও একদম পূৰা পিংকত আনিম। তাৰপিছতে এইফালেও এখন পিংক কালাৰৰ দি দিছোঁ আৰু এইপিনে আইনাও পিংক। চ' মই ভাবিছোঁ গোটেই ৰুমটো একেবাৰে থিমটো পিংক কৰি পেলাওঁ বুলি, কেনেকুৱা হ'ব বাৰু।
কেনেকুৱা লাগিব বাৰু, এনেই বেয়া লাগিব নি, মানে অকৰা মকৰা অদ্ভুত টাইপ নিচিনা লাগিব নি, ক'ব না মানে যদি পিংক কালাৰ থিম ৰাখোঁ ৰুমটো কেনেকুৱা লাগিব, মানে কালাৰটো ৱালৰ কালাৰটোৰ লগত মিলি যাব হ'লেও মানে ভাবিছোঁ আৰু। তাৰপিছত আজি ওলাই যাম বিশাললৈ, কিবা দুটামান বস্তু ল'ব আছে, ল'ব আছে মানে ৰুমটোত বহুত বস্তুৱে ৰাখিব আছে, মোৰ বেগ চেগবোৰ মানে কেনেকৈ ৰাখিছোঁ ষ্টক এইবোৰ ইয়াতে এনেকৈ কৰি কৰি থৈ দিছোঁ এইবোৰ, আৰু ভিতৰৰ ফালেও বহুতখিনি বস্তু ৰাখিলোঁ, বহুত বাকী আছে, বহুত বাকী। চ' ভিডিঅ'টো দেখাইছোঁ কেনেকুৱা লাগিছে মোৰ নিউ ৰুমটো, কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু বৰ্তমান মোৰ নিউ ৰুমৰ ঠিকনা হৈছে এফালে দহা বৰা চুকত আছোঁ, আৰু এফালে এইটো এফালে এখিনি ৰুম আছে, এইটো এফালে এনেকৈ যাব পাৰি ওপৰলৈ। আৰু এইফালে মই আহিলোঁ মোৰ ৰুমত থবৰ বাবে, মানে এডাল ষ্টেণ্ড বিচাৰি আছোঁ, ষ্টেণ্ড হওক বা কিবা ফল্ডিং টাইপৰ কিবা, যদি মানে মোৰ ৰুমটোত বস্তু থবৰ কাৰণে ইমানে প্ৰব্লেম হৈছে, তো সেইকাৰণে মই কিবা এটা লওঁ বুলি আহিলোঁ। আৰু বৰ্তমান আছোঁ এতিয়া মই দোকানত, আৰু এইখন হৈছে ফাৰ্নিচাৰ দোকান। আমি এতিয়া তাত হেৰি ৰেড কালাৰ এডাল ষ্টেণ্ড কিনিলোঁ ৰুমটোত থবৰ কাৰণে। তাৰপিছত এইটো আকাশে খোৱালে আমাক আইচক্ৰীম, আৰু ৰাখি গিফ্ট এতিয়ালৈকে পাই আছোঁ। ৰুমলৈ যাম, নতুন ৰুমলৈ, আজি কিবা এটা স্পেচিয়েল খাম বুলি ভাবিছোঁ, মোৰ লগত আগৰ ৰুমমেটো যাব আজি মোৰ ৰুমলৈ, নতুন আমাৰ ৰুমত থাকিবলৈ। তো মই ভাবিছোঁ পোলাও আৰু কিবা চিকেন টিকেন কিবা মানে স্পেচিয়েল কিবা এটা বনাম আৰু আজি খাম। নতুন ৰুম ন, নতুন ৰুমৰ কাৰণে আহিলোঁ, আৰু অহাৰ কাৰণে আজি আলহীকো মাতিছোঁ থাকিবলৈ নতুন ৰুমত, মানে আগৰ পুৰণা ৰুমমেটকো মাতিছোঁ। তাৰপিছত আজি মাংস, ভাবিলোঁ মাংস অকণমান লৈ যাওঁ বুলি, ভাবিছিলোঁ পোলাও বনাম বুলি, কিন্তু ইমান বেছি গৰম নাই মোৰ কৈ থাকিব একদম মন যোৱা নাই দেই। এতিয়া মই মানে বস্তুবোৰ বিচাৰি নাপালোঁ, সেইকাৰণে মানে বস্তু বিচাৰি নাপালোঁ গৰমত, সেইকাৰণে ভাবিছোঁ চিম্পল মাংস আৰু ভাত বনাম। আমাৰ মানে ফ্ৰিজ চ্ৰিজ নাই ন, সেইকাৰণে মানে কি হয় চব্জিবিলাক যদি বেছিকৈ কিনি আনো ন, চব গেলি যায়, এই চব কুণ্ডলী অৱস্থা, চব কুণ্ডলী অৱস্থা দেখিছে নে, ৰঙা ৰঙা এটা। তাৰপিছত এতিয়া চব্জি কাটিছোঁ, তাৰপিছত এফালে আলু, এফালে মাংস ফ্ৰাই কৰি আছে, দি থোৱা আছে তেলত এয়া হ'ব পিঁয়াজ, তাৰপৰা এয়া ভোট জলকীয়া দি দিছোঁ। পিছে আজি খানাটো মই বনোৱা নাই দেই, মোৰ ৰুমমেটে বনাই আছে, মই জাষ্ট মানে কি আৰু লৰাই দিছোঁ বুলি ক'ব পাৰি, লৰাই দিছোঁ। আৰু চব্জিটো বনাম বাৰু, বাকী এইখিনি তাই বনাইছোঁ। আৰু এইফালে মই অথনি আপোনালোকক দেখাইছিলোঁ যে মই কিবা এটা আনিব গৈছিলোঁ, এডাল ষ্টেণ্ড লৈ আহিলোঁ প্লাষ্টিকৰ, এডাল মানে ফল্ডিং হয়, মই এতিয়া ৰুম চুম যদি আকৌ নেক্সট ক'ৰবাত চেঞ্জো কৰোঁ এডাল মানে খুলি মেলি নিবলৈ ভাল হ'ব, চ' একেবাৰে মানে হেৰি আনিব কি বুলি কয় দাঙি মেলি থাকিবলৈ বেয়া হয়, চ' ফল্ডিংকৈ এডাল ষ্টেণ্ড লৈ আহিলোঁ, ইয়াতে কিবাকিবি ৰাখিম। আৰু মোৰ মানে মন গৈছিলে পিংক কালাৰ বিচাৰি আছিলোঁ, কাৰণ মই আপোনালোকক কৈছিলোঁ ন চব চব পিংক পিংক কৰি দিম বুলি, সেইকাৰণে পিংক কালাৰ বিচাৰি আছিলোঁ, বাট পিংক কালাৰ নাপালোঁ, ৰেড কালাৰে আনিবলগীয়া হৈ গ'ল। এতিয়া এইটো ক'ত থওঁ তাকে ভাবি আছোঁ, মানে কোনডোখৰত থ'লে বেছি ভাল লাগিব, চ' তাকে ভাবিছোঁ ইয়াতো থ'লে বেয়া নালাগিব হা, এইডোখৰত যদি থওঁ মোৰ বিচনাখনৰ বাপৰে গোটেই কাপোৰে কাপোৰ দেই, ইয়াত কাপোৰবোৰ পেলাই থৈছোঁ, ইয়াতো থ'লে বেয়া নালাগিব, চাওঁচোন কোনডোখৰত থ'ব পাৰোঁ। ইমান বেছি গৰমো, গৰম মানে পাগল হ'ম দেই গৰম, কালিটো বাৰু বহুতেই গৰম, আজিও মোৰ কাৰণে গৰমে পাইছোঁ দেই। অকণমান এখন ঢাকন লগাই ৰাখি দিলোঁ, ঢাকন লগাই ৰাখি থোৱা মানে পিছত ঢাকনখনৰ কাহিনীটো ক'ম দেই, ইয়াত ষ্টিকাৰ এৰুৱাই নাই, এই পূৰা হাঁহিছে ঢাকনখন, মানে কি হ'ল বিশালৰ পৰা আনিছিলোঁ, এই ওপৰৰ এচটা নাই, কিন্তু মই তেনেকৈয়ে লৈ আহিলোঁ, তাহাঁতি চাগে ভাবিছে এই ছোৱালীজনী কি ছোৱালী এইটো ভঙাটোকে লৈ আহিলে বুলি, কিন্তু মানে মোক ইমানেই ঢাকনখন দৰকাৰ হৈছে আৰু মোক বিচাৰি থাকিবলৈ টাইম নাই, চ' এই ভগাখনকে উঠাই লৈ আহিলোঁ। মই ভাবিছে চাগে মোক বলিয়া বুলি, কিন্তু উপায় নাই মানে, মই এনেই কোৱা ইমান ধুনীয়া নকওঁ, গৰমত ইমানেই কষ্ট পাইছোঁ, মাই গড বহুত বেছি গৰম, সূৰ্যটো যেন একদম তলত পৰিছেহি তেনেকুৱা লাগিছে দেই, বহুত বেছিয়ে গৰম। এইপিনে মই অকণমান গ্ৰেভি লৈ লৈছিলোঁ, মই হৈছে টেষ্টি টেষ্টি নহয় অ'
ফালে আমাৰ মাংখৰ সকি ধুনিয়া কালৰ লৈছে ন আৰু এতিয়া আমি খাও দে খা লুয়া লাস্ট না কইবা নটো নমালে আহিবি হুম লুয়া কইছনি যে ইমান কমান নলা যে ন ভালো দিনে ল এটা আছে দে লাগে হুম এখন মা খাম এনি মোহ আছে বহুত বেছি টুপইণ্ট হৈছে নে কি ক'ব পৰা নাই চকু হয় না চকু পুৰা একেবাৰে টানি টানি ধৰিছে আৰু মই এপিনে ভাত লৈ লৈছোঁ আমাৰ বহিবলৈ আমাৰ ডাইনিং নাই চ' আমি ইয়াতে এনেকৈ চকাতে বহি ভাত খাব লাগে বেলেগ আৰু দুখৰ জীৱন দে হ'ব মই ইমান ডাঙৰকৈ নাখাওঁ আৰু এতিয়া ইয়াতে মাংস দেখালোঁ এতিয়া লৈ মেলি খাই লওঁ তাৰপিছত আৰু ব্লগ নবনাওঁ দেই আজি মই আপোনালোকক দেখালোঁৱে মনৰটোৰ ৰুমটো আৰু ব্লগটো ইয়াতে সামৰণি মাৰিছোঁ যদি ভাল পালে চাই তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু নতুনকৈ মানে মোৰ ভিডিঅ' চোৱাসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ফেচবুক পেজ মৌচুমী লাইফ ষ্টাইল এইটো ফ'ল' কৰি ৰাখিব তাতো ভিডিঅ'বিলাক দিয়া হয় তো আজিৰ কাৰণে ভাত খাই লওঁ আৰু বাই বাই এণ্ড গুড নাইট